Hello everyone! মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছো। আমি শুই উঠি চাহ খাই ললো আৰু আমাৰ মমুৱেও খালে। কি খালা? বিস্কুট খালো কৈ দিয়া। গুড মৰ্নিং। হৈ গ'ল। আজিৰ ভিডিঅ'টিত আমি দিনটো কি কি কৰো তাকে দেখাম। আহকচোন চাওঁ। বন্ধুসকল, আপোনালোকে ভাবিব পাৰে এইকেইদিন মই অকল মমো লগত থকা ঘৰত থকা ভিডিঅ'ই দি আছো। আচলতে কি হয়, মমো এতিয়া তেনেই সৰু হৈ আছে, তাই 9 মাহ হৈছেহে। সেইবাবে মই তাইক লৈ এতিয়া কেনিও ওলাই যাবও নোৱাৰোঁ, ফুৰিবও যাবও পৰা নাই, তাতে বতৰ বেয়া। সেইবাবে ঘৰৰ পৰাই মমোৰ লগত কটোৱা সময়খিনিকে দি আছোঁ। মমো আৰু মোৰ এই সময়খিনি আচলতে এক বুজাব নোৱাৰা সময়। এইখিনি মোৰ জীৱনত আটাইতকৈ ভাল লগা সময় হ'ব। এই সময়খিনি ধৰি ৰাখিবৰ কাৰণে মই ভিডিঅ' কৰি এই চেনেলটিতে দিওঁ। আপোনালোকেও চাওক আৰু মোৰো এই ইউটিউবত এই সকলোবোৰ মৰম মমোলৈ থকা চেনেহবোৰ থাকি যাওক, তাৰ বাবে ভিডিঅ'সমূহ দি আছোঁ। যদি আপোনালোকে চাই ভাল পায় তেন্তে মোৰ এই চেনেলটিক লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তাই কেইটামান ভিডিঅ' দেখাম, ভাত খোৱা, পানী খোৱা। তাই ভাত পানী খোৱাৰ সময়ত ইমান যে আমনি কৰে নহয়। আহকচোন চাওক। এইটো ভিডিঅ'ৰ মই আগতে এবাৰ দিছিলোঁ, কিন্তু বিশেষ কাৰণত ডিলিট কৰি দিবলগীয়া হ'ল ভাত খোৱা ভিডিঅ'টো। এই যে ভাত খোৱাৰ সময়ত এইবোৰ যে সদায়েই থাকে মানে। তাই মোৰ কাঁহী টানিব, দেউতাকৰ কাঁহী টানিব, আইতাকৰ কাঁহী টানিব, চবৰে কাঁহীবোৰ টানি টানি আনিব আৰু চিটিয়াই থাকিব। সৰুতে এনেকুৱা কৰে চাগে। আপোনালোকৰ ঘৰত যদি কেঁচুৱা আছে এনেকুৱা কৰে নে নকৰে ক'বচোন মোক প্লিজ। গৰম ন কেনে চুইছে দেখিছা নাই? গৰম হাতখন কোৱা। তাই সদায় এনেকৈ নিজে ভাত খাব বিচাৰে। খুৱাই দিওঁ বুলি লওঁ, কিন্তু নিজে খাব বিচাৰে। কয় নহয়, নিজে লাগিলে এটাই খওক, সেয়াই হেঁপাহ পলায়। সেইবাবে দি দিওঁ আৰু এনেকৈ। খুৱাই বহাই তাইক গা ধুৱাই ল'লোঁ। গা ধোৱাৰ সময়ত তাইক অকণমান মাছাজ কৰি দিওঁ, নহ'লে তাইৰ গাবোৰ বিষ হয়, কাৰণ ইটোৱে সিটোৱে লৈ থকা হয় যে। আৰু লগতে ময়ো কাপোৰ সলাবলগীয়া হৈ যায় দেই তাইক গা ধুৱাওঁতে। মোৰ মানে একেবাৰে অৱস্থা বেয়া হৈ যায়। জানেই তাই অকণমান উৎপতীয়া হয়, গা ধোৱাৰ সময়তো আমনি কৰে আৰু অলপ। তাই আমনিবোৰ আচলতে পেনপেনীয়া টাইপৰ আমনি নহয়, তাই লগ বিচাৰে আমাৰ। সেই তেনেকুৱাই আমনি আৰু অলপ উৎপাতো কৰে লগতে। 1 2 1 2 1 2 হাতটো দিয়া। গাটো মালিচ কৰি দিয়াৰ পিছত তাই ইমান ধুনীয়াকৈ টোপনি যায়। সেই অলপ সময়ে টোপনি যায় আৰু তাই। 1 2 3 চাইকেল চাইকেল। ইফালে হৈ দিয়া। গা ধুৱাই কাপোৰ কানি পিন্ধাই তাইক মই আজি কাজল আঁকি দিম। কেনেকুৱা লাগে জানো। সাৰ পাই থাকিলেতো কেতিয়াও সম্ভৱ নহয়, সেইবাবে সদায় আঁকি দিয়া নহয়েই। আজি আঁকি চাওঁচোন। এয়া আমাৰ দুষ্টজনী, এয়া আমাৰ দুষ্টজনী দেই। আজি কাজল আঁকি দিলোঁ ন? আমাৰ মমুক আজি কাজল আঁকি দিছোঁ দেই। কেনেকুৱা লাগিছে ক'বচোন। ভাল লাগিছেনে মোক কৈ দিয়া। মোক ভাল লাগিছেনে? মই মামা খোৱাৰ সময়ত মাক আমনি কৰোঁ দেই, কৈ দিয়া। মই আজিকালি আমনি কৰোঁ দেই। ৰাতি ৰাতি নুশু, কৈ দিয়া। তাই যে ৰাতি একদম 12টামান বজাতহে শুৱে। একদম মানে টোপনি নাই ছোৱালীজনী। দিনতো নুশুৱে, ৰাতিও নুশুৱে। কিয় নুশুৱে আমিও নাজানো। মুঠতে নুশুৱে আৰু। তোমাৰ কথা কৈছোঁ, তোমাৰ কথা কৈছোঁ। লগাই দিছোঁ মই চবকে।
তোমাৰ কথা লগাই দিছোঁ চবকে আমাৰ মমো আৰু মোক চাবলৈ আপোনালোকে মোৰ চেনেলটি প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে আমি নতুন নতুন ভিডিঅ'বোৰ দিবলৈ মন যায় আমাৰ সকলোৱে আমাৰ চেনেলটিক মৰম দিব দেই আগৰ ভিডিঅ'টো যিসকলে চাইছে তেওঁলোকে নিশ্চয় গম পাইছে নতুনকৈ এটা অভেন আনিছিলোঁ তাত নতুনকৈ এটা ৰেচিপি ট্ৰাই কৰি চাইছোঁ আৰু আগতে তেনেকৈ বনোৱা নাই প্ৰথমবাৰলৈ বনাইছোঁ আহকচোন কি বনালোঁ চাওঁ ইয়াতে ব্ৰইলাৰ মাংস তাতে আদা নহৰু পিঁয়াজ সকলো দি অলপ গুটি জালুক দিছোঁ সকলো মিহলাই অলপ টাইম ফ্ৰিজত থৈ দিয়া হ'ল 10 মিনিটমান ফ্ৰিজত থলোঁ আৰু ফ্ৰিজৰ পৰা মাংসখিনি উলিয়াই টেম্পাৰেচাৰ 190 দি 30 মিনিট সময়ৰ কাৰণে সিজাবলৈ দিয়া হ'ল এয়া লাহে লাহে সিজিবলৈ ষ্টাৰ্ট কৰিছে আৰু এইবাৰ প্ৰথমবাৰৰ বাবে এনেকৈ বনাইছোঁ মাংস নহ'লে জুইত পুৰি খাওঁ এইবাৰ প্ৰথমবাৰৰ কাৰণে ট্ৰাই কৰিছোঁ কেনেকুৱা হয় আৰু ৰখি আছোঁ এতিয়া এয়া ফাইনেলি 30 মিনিটত উলিয়াই আনিলোঁ দেখিবলৈ বৰ ধুনীয়া হৈছে দেই বাটাৰটো আছে আৰু এইখিনি গোটেইখিনি উলিয়াই অনা হৈছে কালাৰটো বহুত ধুনীয়া আহিছে ইয়াৰ ওপৰত গৰম হৈ থাকোঁতে অলপমান বাটাৰ দি দিয়া হৈছে যাতে খাবলৈ ভাল হয় আৰু গোন্ধটোও ধুনীয়া আহে আৰু উলিয়াই প্ৰথম টেষ্ট কৰা মানুহজন এওঁ দেই আহা আহা আকৌ কি কৰিলে এইটো ৰাতি 10:30 বজাৰ ভিডিঅ' দেই এতিয়া 10:30 বাজিলে ৰাতি আৰু তাই 10 বজাতো এনেকৈ হাঁহি ওলায়ে আছে মুখত একদম টোপনি নাই মানে তাই 12টা বজাই দিবই আৰু ৰাতিপুৱা সেই বুলি দেৰিলৈকে শুই থাকে বুলি নাভাবিব আকৌ ৰাতিপুৱা 4টা নহয় 5টা উঠিবই তাই এতিয়াও ধেমালি কৰিবলৈ মানে পুৰা গাত শক্তি আছেই আহিছে দেই আহা আহা তাই বগাব বিচাৰিছে বগাব চাগে আৰু এইকেইদিনতে চেষ্টা কৰি আছে পৰা নাই আগলৈ আহা পাৰিবা নহয় নোৱাৰা আহাচোন তুমি আহিছোৱাচোন আহা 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 পাৰিবা নহয় আহা নেকান্দে নহয় কৰা আগতে কান্দি দিছা তুমি পাপা আহা মই আনিমগৈ আহা পাৰিছে আহিলে দেই আমাৰ মমো আহিব আমাৰ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আৰু আগলৈও আমাৰ ভিডিঅ'বোৰ এনেকৈ মৰম দি যাব সকলোৱে থেংক ইউ